কেওফালে কেবল পানী আৰু পানী ঘৰৰ ভেটি এতিয়া পানীৰ তলত চৌদিশে বানৰ তাণ্ডৱ আৰ্তনাদ দুৰ্গতৰ এপিনে যদি কৰোণাৰ ভয় আনপিনে কৃত্ৰিম বানপানীৰ সমস্যা এফালে কৰোণাৰ সন্ত্ৰাস আনফালে বানপানীৰ ত্ৰাস কি কৰিব এতিয়া ৰাইজে ৱাদি পোৱা নাই হাহাকাৰ অৱস্থা অসমত এতিয়া মহানগৰীৰ একাংশ অঞ্চল এতিয়া মহাসাগৰত পৰিণত গুৱাহাটীৰ দাঁতিকাষৰীয়া অঞ্চলত এতিয়া বানৰ বিভীষিকা আপোন ঘৰখন এতিয়া সম্পূৰ্ণ পানীৰ তলত ব্ৰহ্মপুত্ৰ নদী আৰু ঘৰৰ চোতালৰ পানী এতিয়া একাকাৰ অসমত এতিয়া বিভীষিকাময় পৰিৱেশৰ সৃষ্টি হৈছে আৰু সুনচালিত আমি সুনচালিত সুৰভি নগৰত বৰ্তমান উপস্থিত আছোঁ ইয়াৰে পৰিৱেশ দেখুৱাম আমি এখন নাৱত উপস্থিত আছোঁ আৰু কেনেদৰে এতিয়া ঘৰ এতিয়া পানীৰ তলত বুৰ গৈছে ভিডিঅ' জৰিয়তে ৰিজুৱে দেখুৱাইছে সেই দৃশ্য খেতিপথাৰ গোহালি একো চিন চাপ নাই মুঠতে দুৰ্ভিক্ষ জীৱন সুনচালি সৌৰভ নগৰৰ বাসিন্দাৰ বৰ্তমান এই বানপানী এনেকুৱা পৰিস্থিতি হেৰি হৈ গ'ল যে গৰু খাটালত পানী সোমাই গ'ল গৰু খুলি খুলি আমাৰ মেইন ৰাস্তাত আমি মানে তাতে আমি বান্ধি দিছোঁ এয়া মহানগৰীৰ খাটগাঁৱৰ দৃশ্য ব্ৰহ্মপুত্ৰ এপাৰ্টমেণ্ট এতিয়া পানীৰ তলত আমি খাটগাঁৱত উপস্থিত আছোঁ আৰু যি ব্ৰহ্মপুত্ৰ এপাৰ্টমেণ্ট আছে যি চৰকাৰী আৱাস আছে যিসকল চেণ্ট্ৰেল গভৰ্ণমেণ্টত কাম কৰে তেওঁ সেই কৰ্মচাৰীসকল এই এপাৰ্টমেণ্টত তেওঁলোকে থাকে আৰু এই এপাৰ্টমেণ্ট এতিয়া ব্ৰহ্মপুত্ৰ এপাৰ্টমেণ্ট এতিয়া পানীৰ তলত বুৰ গৈছে বিলাসী গাড়ী এতিয়া বুৰ গৈছে ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীত গাড়ী ঠেলি ঠেলি এতিয়া ভাগৰি পৰিছে একাংশ চাৰিদিন ধৰি ব্যাহত হৈ আছে বিদ্যুৎ সংযোগ আৰু আজিৰে পৰা বন্ধ কৰি দিয়া হ'ল পানী যোগানো কেইদিন ধৰি আপোনালোকৰ বিদ্যুৎ যোগাযোগ ব্যাহত হৈ আছে আমাৰ পাঁচদিন ধৰি খোৱা পানীৰো বন্ধ খোৱা পানী বন্ধ গা ধুব ক'ত পানী পাব মানুহে সেইকাৰণে লেট্ৰিন বাথৰুমত যোৱা বহুত মানে অসুবিধা হৈ গৈছে এতিয়া পৰিস্থিতিৰ বুজ ল'বলৈ এবাৰো অহা নাই প্ৰশাসনৰ লোক নাই কোনো অহা নাই এতিয়ালৈকে কোনো অহা নাই কোনো খবৰ লোৱা নাই আমাৰ যিসকল আবদ্ধ হৈ আছে তেওঁলোকে ওলাব পৰা নাই নাই ওলাব পৰা নাই একে অৱস্থা উজান বজাৰ বাকীৰো এম চি ৰোডৰ প্ৰায় অঞ্চলে বা এম চি ৰোডটো প্ৰায় এই ৰোডটোৱে এনেদৰে পানীৰে প্লাবিত হৈ গৈছে যাৰ ফলত জলবন্দী হৈছে জনতা যাৰ ফলত জলবন্দী হ'ব লগা হৈছে স্থানীয় বাসিন্দাসকল কৃত্ৰিম বানে জুৰুলা কৰিছে উজান বজাৰবাসীৰ ঘৰে ঘৰে সোমাইছে পানী নদীত অভাৰ পানী হৈছে এতিয়া চুইচ গেটটো খুলি দিবলৈ পৰা নাই চুইচ গেট খুলি নিদিয়াৰ ফলত পাহাৰৰ পৰা যিবোৰ পানী আহিছে দাঁতিকাষৰীয়া জেগাবোৰৰ পৰা যিখিনি পানী আহিছে পানীখিনি অভাৰ হৈ কিনে ঘৰবোৰ সোমাই গৈছে ফাঁচী বজাৰ সোমাই আহিব নেকি ব্ৰহ্মপুত্ৰৰ পানী ৰাজপথ আৰু ব্ৰহ্মপুত্ৰৰ পানীৰ লেভেল এতিয়া সমান যিকোনো মুহূৰ্তত ফাঁচী বজাৰত সোমাই আহিব পাৰে ব্ৰহ্মপুত্ৰৰ পানী প্ৰতি বছৰে বানৰ বিভীষিকা প্ৰতি বছৰে প্ৰতিশ্ৰুতি আজি পৰ্যন্ত সমাধান নহ'ল গুৱাহাটীত কৃত্ৰিম বানপানীৰ সমস্যা জি এম চি জি এম ডি সকলো বিফল ৰাইজৰ দুৰ্ভোগ ৰজাঘৰীয়া সমস্যা সমাধানৰ নাটক কিংবা ৰাজনীতি এয়া সোণোৱালৰ পৰিৱৰ্তন যি পৰিৱৰ্তন দেখি ৰাইজে মূৰে কপালে হাত দিছে ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ